দুহাৰ ডগৰৰ ইমান দাম? এই নিকনো যা, এই ইয়াত তাৰ পৰা কিনো ৰ, ইয়াৰ দামো কম বস্তুও ভাল। এই বাংলা কিমানকে দিছে? এ Television was invented by John Logie Baird. Washing machine was invented by Elva J. Fisher. Prime Minister of India is Narendra Damodar Das Modi. City was invented by Thomas Alva Edison. Maina, data ahise. Deota ahila. Oh, tumi pohisane? তুমি চিন্তাই নকৰিবা। চিন্তা বাৰু নকৰো, আপুনি পিছলৈ পাৰিবগৈ জানো। এতিয়ালৈকে পাৰি আছো নহয়, পাছলৈও পাৰিম দিয়া। মোক দিয়া এইটো, এইটো এনেকৈ ক'বা, আৰু শুনা, সোমাওঁতে মেয়াই কাম ইন বুলি কৈ সোমাবা, আৰু যদি বহিবলৈ দিয়ে থেংক ইউ বুলি ক'বলৈ নাপাহৰিবা। কি বুলি ক'বা? থেংক ইউ। অঁ, আৰু যদি তোমাৰ নামটো সোধে মাই নেম ইজ দীপামণি হাজৰিকা বুলি ক'বা। কি বুলি ক'বা? মাই নেম ইজ দীপামণি হাজৰিকা। বহুত ডাঙৰ স্কুল সেইখন, বহুত ডাঙৰ ডাঙৰ মানুহ আহিব। আমি আমাৰ ইণ্টাৰভিউটো খুব ভাল কৰি দিব লাগিব। আমাৰ ইণ্টাৰভিউ ভাল হ'লেহে আমাৰ ছোৱালী এটাত এডমিশ্যন পাব, আৰু আমাৰ ভুলৰ কাৰণে তাই যাতে এডমিশ্যনটো নোহোৱাগৈ নাথাকে সেইটো কথা কিন্তু মনত ৰাখিবা। ঠিক আছে। Have your seat. Thank you, madam. Come here. What is your name? My name is Murchana. Housewife. And your father? He is a vegetable seller. You go outside. Okay, ma'am. আপুনি সবজি বেপাৰ কৰে? হয়। আপোনাৰ ছোৱালীজনী ইণ্টেলিজেণ্ট, তাই এডমিশ্যন পোৱাৰ ফুল চান্স আছে। She is too talented. তাই আমাৰ স্কুলত এডমিশ্যন পালে মই নিজে খুব ভাল পাম। তাই পাৰিব, তাই পঢ়াত চোকা, আপোনাৰ স্কুলৰ নাম পৰিব। মোৰ এইখন স্কুলত পঢ়াবলৈ তাইক বৰ মন আছে। হয় বাইদেউ, তাই পাৰিব, আমি তাইৰ কাৰণে সকলোখিনি কৰিব পাৰিম। কিন্তু আপোনাৰ এইটো অকুপেশ্যনত মই তাইক এইখন স্কুলত এডমিশ্যন দিব নোৱাৰিম। মই ফিজ দিম। তাই পঢ়াত বহুত ভাল। বুজিছো। আপুনি আমাৰ স্কুলৰ প্ৰস্পেক্টাছ আৰু ফিজবোৰ চাইছেনে? হয়, চাইছো। কিন্তু আমাৰ স্কুলখনৰ এটা ষ্টেটাছ আছে, এটা ৰেপুটেশ্যন আছে। ক্লাছ টেনলৈকে তাই খৰচবোৰ আপোনালোকে বহন কৰিব নোৱাৰিব। আমি কিবা নহয় কিবা এটা কৰিম, কিন্তু মই ৰিক্স ল'ব নোৱাৰিম। এতিয়া তাইক মই কোনখন মুখেৰে কওঁগৈ যে মোৰ কাৰণেই তাই ছিটটো নাপালে? নাপালে নাই আৰু, তাতেনো কি ডাঙৰ কথাটো হ'ল? মোৰ ইচ্ছা আছিল
এখন ডাঙৰ স্কুলত পঢ়াই তাইক ডাঙৰ মানুহ কৰা, কিন্তু কিন্তু এতিয়াতো তাই মোৰ নিচিনাই হ'বগৈ। চাবচোন, তাই আগৰ স্কুলখনতে পঢ়ি ডাঙৰ মানুহ হৈ দেখুৱাব। টকা কম হ'ব পাৰে, কিন্তু যেনে তেনে হ'লেওতো মই ফিজটো দিলোহেঁতেন। মই মানে আগৰ স্কুলখনলৈ যাব লাগিব ন? তুমি সেইখন স্কুলতহে ছিট নাপালা, তুমি তোমাৰ পুৰণা স্কুলখনতে পঢ়ি তুমি ডাঙৰ মানুহ হ'ব লাগিব। আত্মবিশ্বাস আৰু দৃঢ়তা থাকিলে আমি যিকোনো পৰিস্থিতিতে সফলতা অৰ্জন কৰিব পাৰোঁ। বহু ঘাত প্ৰতিঘাত নেওচি আজি মই এই স্থান পাইছোঁ। মোৰ দেউতা, তেখেত আছিল এজন সাধাৰণ পাচলি ব্যৱসায়ী। টকা পইচাৰ বহুত অভাৱ আছিল, তথাপিও পঢ়া শুনাৰ প্ৰতি মোৰ ৰাপ দেখি মোৰ দেউতাৰো মন আছিল মোক এখন ভাল বিদ্যালয়ত পঢ়ুৱাব। কিন্তু দুখীয়া বাবে আমাৰ সেই সপোন পূৰণ নহ'ল। আজি মোৰ দেউতা বহুত সুখী, খুব বাহিৰত তেখেত ৰৈ আছে। যিখন বিদ্যালয়ত এদিন টকাৰ কাৰণে মই এডমিশ্যন পোৱা নাছিলোঁ, সেই একেখন বিদ্যালয়ে আজি মোক বিশিষ্ট অতিথিৰূপে বক্তৃতা ৰাখিবলৈ নিমন্ত্ৰণ জনাইছে। আজি মই সঁচাকৈ অনুভৱ কৰিছোঁ টকা পইচা কেতিয়াও সফলতাৰ হেঙাৰ হ'ব নোৱাৰে।